নমস্কাৰ, মই বাবাটো বৰুৱা, স্বত্বাধিকাৰী অঙঠা। আজি আমাৰ অঙঠাৰ এখন বিপণী আজি পাঁচদিনে চলি আছিলে নাৰায়ণপুৰত। আমাৰ ডিষ্ট্ৰিবিউটৰ বিহপুৰীয়াৰ জিনটো দাসৰ আণ্ডাৰত চলি আছিলে। লগতে বহুতখিনি গ্ৰাহকে আমাক সহায় সহযোগিতা কৰিলে, অৱস্থা দেখিছে, চেল হৈছে, ৰাইজে আমাক সমৰ্থন কৰিছে, সকলোকে কৃতজ্ঞতা জনাইছোঁ। আৰু বহুত চেষ্টা কৰি ৰাতি টোপনি খতিকৈ কণ্টিনিউ যিখিনি কষ্ট কৰিলে জিনটোৱে, আমাৰ এনেকুৱা সত্তৰজনমান ল'ৰাৰ কাৰণে আজি অঙঠা হৈছে। অঙঠাটো আচলতে মোৰ নহয়, অঙঠা আমাৰ এওঁলোকৰ নিচিনা মানুহৰ কাৰণে আজি অঙঠা ৰাইজৰ মাজত গৈছে। গতিকে আমি মই গুৱাহাটীৰ পৰা বৰ্তমান আহিছোঁ। আহি আমি অঙঠা পৰিয়ালৰ হৈ যিটো কামখিনিক মানে যিখিনি কৰি আছে তাক সমৰ্থন জনাই মোৰ তৰফৰ পৰা অকণমান উপহাৰ দিব বিচাৰিছোঁ আৰু আপোনালোকেও সহায় সহযোগিতা কৰিব। এনেধৰণে খিলঞ্জীয়া যুৱকবিলাকক আগুৱাই যোৱাত তাতে সহায় কৰিব। ধন্যবাদ।